नमस्कार मो चैनल जुल पुनरायम स्वागतम जनाइसु आजि म आपनको माजले लैइसु सिम्पल रेसिपी एटा हौसन भिडीयो टु माजले ए रेसिपी टु बारे मख लागिब पका कथाल कथाल गुटिखिनि एरायले म मिक्सि बाटी एटा टेस्ट बनाबले रेडी कइ लैसु इटा म बाटी एटा लै लैसु इटा म एट लम म एटा लैसु आधा कप इटा म भालदर मिला लम मिलाय म होय गसे इटा म एट दिन चिनि एसामस पेन এখন লৈ লৈছো পেনখনত তেল অলপ দি দিছো আপোনাকে কেহি লব পাৰে মই পেন বনাম পেনখন কি গৰম হোৱা পিছত মই এড দি দিছো ভালদৰে ইটো সাইডটো ভিজি লোৱা পিছত মই উলটাই দিম এনেদৰে উলটা লৈছো আৰু আপুনি ফ্লেমটো লো মিডিয়াম কৰি লব হাই ফ্লেমত নবনাব হলে কালাৰটো একটুখিনি ভিতৰখিনি নিভিজিব আৰু এনেদৰে হেচি হেচি উলটিব যাতে ভিতৰখিনি সিজি যায় আৰু এনেদৰে গোল্ডেন কালাৰ হোৱালৈকে ভাজি থাকিব আৰু খাই ভাল লাগিলে কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু যিসকলে নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব